নমস্কাৰ বন্ধুসকল, আজিৰ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰত এটা নতুন ভিডিঅ' লৈ আহিছোঁ আৰু এই ভিডিঅ'টোত আজি আলোচনা কৰিম ট্ৰাষ্ট ৱালেট কি হয় আৰু ট্ৰাষ্ট ৱালেট আমি কেনেকৈ ব্যৱহাৰ কৰিব লাগিব। গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু অনুগ্ৰহ কৰি ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে লাইক, চেনেলটো ছাবস্ক্ৰাইব জৰুৰ কৰিব। তো বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। তো পোনপ্ৰথমে আমি জানিব লাগিব ট্ৰাষ্ট ৱালেট কি হয়। ট্ৰাষ্ট ৱালেট কি হয়? ক্ৰিপ্ট'কাৰেঞ্চি য'ত ষ্ট'ৰ কৰা হয়, এইটো এটা ৱালেট হয়। সম্পূৰ্ণকৈ যদি আমি বুজিব যাওঁ, ক্ৰিপ্ট'কাৰেঞ্চি ষ্ট'ৰ কৰিবলৈ দুই ধৰণৰ ৱালেট লাগে। এটা হৈছে হাৰ্ডৱেৰ ৱালেট আৰু এটা হৈছে ছফ্টৱেৰ ৱালেট। হাৰ্ডৱেৰ ৱালেটবোৰ বহুত এক্সপেঞ্চিভ হয়। বহুত বেছি দিনৰ বাবে যদি আপুনি হোল্ড কৰিব বিচাৰে কোনো এটা কইন বা টোকেন, তো আপুনি হাৰ্ডৱেৰ ৱালেট ইউজ কৰিব পাৰে। সচৰাচৰ আমি ছফ্টৱেৰ ৱালেট ইউজ কৰোঁ আৰু ছফ্টৱেৰ ৱালেট এপ্লিকেশ্যনৰ জৰিয়তে পোৱা যায়, য'ত ক্ৰিপ্ট'কাৰেঞ্চিবিলাক আপুনি ষ্ট'ৰ কৰিব পাৰে। গতিকে সহজ ভাষাত যদি আমি বুজিব যাওঁ, ট্ৰাষ্ট ৱালেট হৈছে এটা ক্ৰিপ্ট'কাৰেঞ্চি ৰাখিব পৰা ডিচেণ্ট্ৰেলাইজ ৱালেট। অৰ্থাৎ এনেধৰণৰ ডিচেণ্ট্ৰেলাইজ ৱালেটবোৰ কাৰো নিয়ন্ত্ৰণত নাথাকে। যেতিয়াই ইচ্ছা কৰে ইয়াৰ পৰা অন্য ৱালেটলৈ সহজে কইন বা টোকেন উইথড্ৰ বা ডিপ'জিট আপুনি কৰিব পাৰে। ক্ৰিপ্টো ৰাখিব পৰা ডিচেণ্ট্ৰেলাইজ ৱালেটবোৰৰ এটা ভাল ৱালেট হৈছে ট্ৰাষ্ট ৱালেট। সচৰাচৰ আৰু বেলেগ ৱালেটো আছে, কিন্তু ট্ৰাষ্ট ৱালেট হৈছে এটা বেষ্ট ৱালেট। কাৰণ ইয়াত আপুনি বিটকইন, ইথেৰিয়াম, আপোনাৰ বাইনেন্স কইন, কাৰ্ডানো, পলকাডট, ট্ৰন, যিমান কইন আছে আপুনি সকলো কইন ইয়াত ষ্ট'ৰ কৰি ৰাখিব পাৰে। এতিয়া চাওক, আমি সচৰাচৰ যিবিলাক এক্সচেঞ্জ ইউজ কৰোঁ, সেই এক্সচেঞ্জবিলাক হৈছে সচৰাচৰ চেণ্ট্ৰেলাইজ এক্সচেঞ্জ। ইয়াত সুবিধা অসুবিধাখিনিও মই অলপ আপোনালোকক জনাব বিচাৰিছোঁ। আমি এক্সচেঞ্জত যিবিলাক কইন বা টোকেন ৰাখোঁ, সেই ৱালেটবিলাক হৈছে চেণ্ট্ৰেলাইজ। অৰ্থাৎ ইচ্ছা কৰিলে উইথড্ৰ বা ডিপ'জিট কৰিব আপুনি নোৱাৰিবও পাৰে। সকলো সময়তে অসুবিধা সচৰাচৰ নহয়, যদিও কেতিয়াবা কি হয় মেইনটেনেঞ্চত থাকে এই এপ্লিকেশ্যনবিলাক, তেনেকুৱা জড়িত কাৰণত যদি থাকে তেতিয়াহ'লে ডিপ'জিট আৰু উইথড্ৰ বন্ধ ৰাখিবও পাৰে। কিন্তু ডিচেণ্ট্ৰেলাইজ ৱালেটত যদি আপোনাৰ কইন বা টোকেনটো থাকে, আপোনাৰ কাৰো নিয়ন্ত্ৰণত নাথাকে, অনলি আপোনাৰ নিয়ন্ত্ৰণত থাকে আৰু সেইবাবে সেইটো বেছি সুৰক্ষিত। আৰু এনে ৱালেটত কি হয়, হেকিং হোৱাৰ সম্ভাৱনা যথেষ্ট কম। অৰ্থাৎ ট্ৰাষ্ট ৱালেট এটা ডিচেণ্ট্ৰেলাইজ ৱালেট হয় আৰু ট্ৰাষ্ট ৱালেটটো 2018 চনত যেতিয়া বাইনেন্সৰ লগত টাই আপ হ'ল, ইয়াৰ পপুলাৰিটি বহুত বাঢ়ি গ'ল। অৰ্থাৎ মানুহে বেছি ইউজ কৰিব ল'লে আৰু এতিয়া ক'ব গ'লে এটা পপুলাৰিটিৰ ভিতৰত ট্ৰাষ্ট ৱালেটটো বেছি মানুহে ইউজ কৰে। এতিয়া ট্ৰাষ্ট ৱালেটবোৰত আৰু এটা গুৰুত্বপূৰ্ণ কথা আমি জানিব লাগিব যে ট্ৰাষ্ট ৱালেটবোৰত আপুনি একাউণ্ট যেতিয়া ক্ৰিয়েট কৰিব, তাত কোনো KYC কৰিব নালাগে বা আপোনাৰ মোবাইল নম্বৰ বা ইমেইল আইডিত কেনেধৰণৰ কোনো নথি জমা দিব প্ৰয়োজন নাই ট্ৰাষ্ট ৱালেটত। মাত্ৰ কেইমিনিটমানৰ ভিতৰতে আপুনি ট্ৰাষ্ট ৱালেটত এটা একাউণ্ট ক্ৰিয়েট কৰিব পাৰে। গতিকে ট্ৰাষ্ট ৱালেটত কেনেকৈ একাউণ্ট ক্ৰিয়েট কৰিব পাৰি, সেই বিষয়ে মই এতিয়া আপোনালোকক প্ৰেক্টিকেলি গোটেই বস্তুখিনি দেখাই দিম আৰু আপোনালোকেও অতি সোনকালে তেতিয়া সহজে ট্ৰাষ্ট ৱালেট এপটো ডাউনলোড কৰি আপোনালোকেও একাউণ্ট বনাব পাৰিব। ইয়াৰ বাবে পোনপ্ৰথমে কি কৰিব লাগিব, প্লে ষ্ট'ৰৰ পৰা ট্ৰাষ্ট ৱালেট আপুনি ডাউনলোড কৰি ইনষ্টল কৰি ল'ব লাগিব। তাৰপিছত 4টা ষ্টেপ আছে, এই 4টা ষ্টেপ ফ'ল' কৰিলে আপোনাৰ কমপ্লিট ইনষ্টলেশ্যন হৈ যাব। গতিকে মই প্ৰেক্টিকেলি এবাৰ দেখাই দিম, তথাপি মই PPTৰ জৰিয়তে আপোনালোকক এবাৰ দেখাই দিছোঁ কেনেকুৱাকৈ আপুনি ষ্টেপ বাই ষ্টেপ কামখিনি কৰিব লাগিব। ফাৰ্ষ্ট ষ্টেপত আপুনি কি কৰিব, যেতিয়া আপোনাৰ প্লে ষ্ট'ৰৰ পৰা এপটো ডাউনলোড হৈ যাব, তেতিয়া আপোনাৰ এনেকৈ শ্ব' হ'ব। প্ৰাইভেট এণ্ড ছিকিউৰ বুলি এটা পেজ শ্ব' হ'ব। তাৰ তলত লিখা থাকিব ক্ৰিয়েট এ নিউ ৱালেট আৰু তলত লিখিব আই অলৰেডি হেভ এ ৱালেট। যিহেতু আপুনি ইয়াত কোনো ধৰণৰ একাউণ্ট এতিয়ালৈকে বনোৱা নাই, তো আপুনি প্ৰথম অপশ্যনটো ছিলেক্ট কৰিব লাগিব ক্ৰিয়েট এ নিউ ৱালেট। তাৰপিছত ছেকেণ্ড ষ্টেপত কি আহিব, আপোনাৰ 12টা শব্দ আহিব আৰু সেই 12টাক ইয়াত কোৱা হয় চিট কি। অৰ্থাৎ সেই 12টা ৱাৰ্ড আপোনাৰ ফেচ আপুনি সদায় মনত ৰাখিব লাগিব আৰু সেইকেইটা আপুনি যাতে কেতিয়াও নেহেৰুৱায়। কাৰণ যদি আপুনি এইকেইটা হেৰাই যায় আপুনি আৰু ইয়াত একাউণ্টটো কেতিয়াও লগ ইন কৰিব পিছলৈকে নোৱাৰিব আৰু আপোনাৰ যদি ইয়াত কিবা ডাটা থাকে সেইবিলাকো আপোনাৰ হেৰাই যাব। আৰু এই যিখিনি চিট কি,
এই 12টা আপুনি কেতিয়াও কাকো শ্বেয়াৰ কৰিব নোৱাৰে। তো আপোনাৰ ছেকেণ্ড ষ্টেপটো অলৰেডি মই ক'লোঁ যে 12টা আপোনাৰ এনেধৰণৰ ইয়াতে শব্দ ৱৰ্ড শ্ব' হ'ব। যেনেকৈ ইয়াত ফৰ এক্সাম্পল এটা দিয়া হৈছে জাম্প, ষ্টাফ, ব্ৰেণ্ড, এনেকৈ নাম্বাৰিং ৱাইজত 12টা আহিব। আৰু আপুনি এই 12টা কপি কৰি আপোনাৰ ছেভ কৰি ৰাখিব পাৰে, কণ্টেক্টছত বা হোৱাটছএপত হওক আপোনালোকে ৰাখিব পাৰে, বা আপুনি ডায়েৰীত নোট কৰি ৰাখিব পাৰে। গোটেইকেইটা স্মল লেটাৰত আহে। সচৰাচৰ চাওক, আপোনাৰ ATM-ৰ যেনেকৈ ছিক্ৰেট পিন থাকে, আৰু সেই ছিক্ৰেট পিন যদি কোনোবাই গম পায়, কিন্তু ATM কাৰ্ডখন যদি তেওঁৰ ওচৰত নাথাকে, তেওঁৰ ATM-ৰ পৰা টকাখিনি উলিয়াব নোৱাৰে। কিন্তু ট্ৰাষ্ট ৱালেটৰ এই চিট ফেচ কেইটা যদি কোনোবাই গম পায়, তেন্তে ইয়াত থকা সকলো ক্ৰিপ্ট'কাৰেঞ্চি কোনোবাই উলিয়াই ল'ব পাৰিব। গতিকে আপোনাৰ এই 12টা শব্দ আপোনাৰ ছিকিউৰ হয়, আপুনি সযতনে ৰাখিব লাগিব। এইটো ষ্টেপ যেতিয়া কমপ্লিট হ'ব, আপুনি তলত আপুনি কণ্টিনিউ প্ৰেছ কৰিব। তাৰপিছত আপোনাৰ থাৰ্ড যিটো ষ্টেপ, তাত কি কৰিব লাগিব মই আপোনালোকক বুজাই দি আছোঁ। থাৰ্ড ষ্টেপত কি কৰিব লাগিব, এই যে 12টা শব্দ এটা এটাকৈ আপোনাৰ চিৰিয়েলি একেটা ভেৰিফাই কৰিব লাগিব। ইয়াত ভেৰিফাই কৰাৰ পিছত আপোনাৰ ষ্টেপ 4ত কি হ'ব, ছাকচেছফুলি আপোনাৰ ক্ৰিয়েটেড হোৱা বুলি আপোনাৰ একাউণ্টটো শ্ব' কৰিব। তো মই এখন এখনকৈ ষ্টেপ 4টা ইয়াত দেখাইছোঁ। প্ৰথম ষ্টেপ চাওক, মই জুম কৰিছোঁ অকণমান, তেতিয়া আপোনাৰ আৰু ক্লিয়াৰ হ'ব। ফাৰ্ষ্ট ষ্টেপ হ'ব এইখন ষ্টেপ 1, ইয়াত ক্ৰিয়েট নিউ ৱালেট আপুনি টাচ কৰিব। ছেকেণ্ড ষ্টেপত আপোনাৰ 12টা ৱৰ্ড শ্ব' হ'ব, চিট ফ্ৰেছ কেইটা, এইকেইটা আপুনি কপি কৰি ৰাখিব। তাৰপিছত কণ্টিনিউ মাৰিব, বা আপুনি ডায়েৰীত লিখি ৰাখিব। লিখি ৰখাৰ পিছত কণ্টিনিউ মাৰিব। তাৰপিছত ইয়াত আপোনাৰ পাজল হৈ থাকিব, ওলটা পোলটাকৈ থাকিব। আপুনি চিৰিয়েলি এটা এটাকৈ তলত যেতিয়া টাচ কৰিব, ওপৰত নাম্বাৰিং ৱাইজত আকৌ 12টা ইয়াতে লিখা যাব। ফ'ৰ্থ ষ্টেপত যেতিয়া আপুনি কমপ্লিট কৰি কণ্টিনিউ মাৰিব, আপোনাৰ ৱালেটটো এনেধৰণে ক্ৰিয়েট হ'ব, আৰু ইয়'ৰ ৱালেট ৱাজ ছাকচেছফুলি ক্ৰিয়েটেড এনেধৰণে আপোনাৰ শ্ব' হ'ব। গতিকে নিশ্চয় বুজি পাইছে। এতিয়া মই আপোনালোকক প্ৰেক্টিকেলি ডাউনলোড কৰি দেখাম যে কেনেদৰে আমি প্লে' ষ্ট'ৰৰ পৰা এইটো ডাউনলোড কৰি আমি ইনষ্টল কৰালৈকে। এতিয়া চাওক, আপুনি প্লে' ষ্ট'ৰত যাব, পোনে পোনে গৈ আপুনি ইয়াত চাৰ্চ কৰিব ট্ৰাষ্ট ৱালেট। ট্ৰাষ্ট ৱালেট যেতিয়া চাৰ্চ কৰিব, আপোনাৰ ইয়াত লগতো আপোনালোকে চাই যাব, নীলা ৰঙত এনেকৈ আহিছে। 16 MB চাইজ হয়, ট্ৰাষ্ট ক্ৰিপ্টো এণ্ড বিটকইন ৱালেট লিখা থাকিব। আপুনি এইটো ইনষ্টল অপশ্যন ক্লিক কৰিব। আপুনি অলপ নেটৱৰ্ক থকা ঠাইত যাব, যাতে সোনকালে আপোনাৰ ইনষ্টল হৈ যায়। এইটো যেতিয়া ইনষ্টল হ'ব, হোৱাৰ পিছত আপুনি সেই 4টা ষ্টেপ আপুনি ফ'ল' কৰিব লাগিব, যিকেইটা মই অলৰেডি থিয়ৰিটিকেলি আপোনালোকক দেখাই দিলোঁ। গতিকে সেই ষ্টেপকেইটা ফ'ল' কৰাৰ লগে লগে আপোনাৰ ট্ৰাষ্ট ৱালেটটো সম্পূৰ্ণ হৈ যাব। বন্ধুসকল, মই আৰু ক'ব বিচাৰোঁ এটা কথা, যে ট্ৰাষ্ট ৱালেট বিশ্বৰ ভিতৰত এটা আগশাৰীৰ ৱালেট হয়, এটা ডিচেণ্ট্ৰেলাইজ ৱালেট। ইয়াত কোনো ধৰণৰ চৰকাৰৰ অধীনত নাথাকে। চেণ্ট্ৰেলাইজ যিবিলাক ৱালেট, সেইবিলাক যদি চৰকাৰে আপোনাৰ ডাটা বিচাৰে, সেই চেণ্ট্ৰেলাইজ ৱালেটবিলাকে আপোনাৰ তাত কিমান কইন হোল্ড কৰা আছে, গোটেই ডাটা হয়তো চেণ্ট্ৰেলাইজ ৱালেটবিলাকে দিব লগাও হ'ব পাৰে। কিন্তু ডিচেণ্ট্ৰেলাইজ ৱালেট বা এক্সচেঞ্জত আপোনাৰ যদি কোনোবা কইন বা ক্ৰিপ্টো আপুনি হোল্ড কৰি ৰাখিছে, তেতিয়াহ'লে সেই ডাটাবিলাক আপোনাৰ বাবে ছেফত থাকে, আৰু কোনো আপোনাৰ অবিহনে বেলেগে গম নাপায়। তো ইয়াত চাওক, ট্ৰাষ্ট ৱালেটটো ইনষ্টল হৈ গ'ল। যেতিয়া ইনষ্টল হৈ যাব, আপুনি অ'পেন চুইচটো প্ৰেছ কৰিব। অ'পেন প্ৰেছ কৰাৰ পিছত মই যে দেখাইছিলোঁ, ফাৰ্ষ্ট ষ্টেপ আপোনালোকৰ আহি গ'ল। যদি আপোনাৰ অলৰেডি বনোৱা থাকে, আপুনি ছেকেণ্ড অপশ্যনটো চুজ কৰিব লাগিব, আই অলৰেডি হেভ এ ৱালেট। তো আপোনাৰ যদি বনোৱা নাথাকে, আপুনি ছেকেণ্ড অপশ্যনটো চুজ কৰিব, ক্ৰিয়েট এ নিউ ৱালেট। ক্ৰিয়েট এ নিউ ৱালেট যেতিয়া চুজ কৰিব, তাত এটা অপশ্যন আহিছে, এইটো আপোনালোকে টিক মাৰ্ক দিব লাগিব, প্ৰাইভেচি পলিচি এণ্ড টাৰ্মছ অফ ছাৰ্ভিচ। টিক মাৰ্ক দিয়াৰ পিছত কণ্টিনিউ কৰিব। কণ্টিনিউ কৰাৰ পিছত ইয়াত আপোনাৰ এটা ছিকিউৰিটি পিন বিচাৰিছে, যিটো পিন আপোনাৰ মোবাইলত হয়তো আপুনি লগাই ৰাখে, আপুনি সেইটোও দিব পাৰে, বা আপোনাৰ ফিংগাৰ প্ৰিণ্টটো আপুনি ৰাখিব পাৰে। তো পাছক'ড এটা দিয়ক আপুনি আপোনাৰ পচন্দ মতে। পাছক'ডটো আপুনি দুবাৰ এণ্টাৰ কৰিব। দুবাৰ এণ্টাৰ কৰাৰ পিছত আপোনাৰ তাত এইটো অপশ্যন শ্ব' হ'ব যে আপোনাৰ 12টা ৱাৰ্ড ইতিমধ্যে শ্ব' হ'ব, আৰু সেই 12টা ৱাৰ্ড শ্ব' হোৱাৰ আগত
এই তিনিটা আপোনাৰ নটিফিকেশ্যন আহিব এই তিনিটা আপুনি এবাৰ পঢ়ি আপুনি টিক মাৰ্ক দিব লাগিব ইফ আই লছ মাই চিক্ৰেট ফেচ মাই ফাণ্ডছ উইল বি লছ ফৰ এভাৰ এইটো টিক দিব লাগিব ইফ আই এক্সপ'জ অৰ শ্বেয়াৰ মাই চিক্ৰেট ফেচ টু এনিবডি মাই ফাণ্ডছ কেন গেট ষ্টলেন টিক দিব লাগিব ইট ইজ মাই ফুল ৰেছপনচিবিলিটি টু কিপ মাই চিক্ৰেট ফেচ চিকিউৰ তাৰপিছত কণ্টিনিউ কৰিব এতিয়া আপোনাৰ ওচৰত আপোনাৰ চিক্ৰেট ফেচকেইটা আহি গ'ল হয়তো সিকিউৰিটি কাৰণত এইকেইটা ৰেকৰ্ডিং নহ'বও পাৰে আপোনালোকে নিশ্চয় বুজিব পাৰিছে ইয়াত 1 ৰ পৰা 12 লৈকে সিকিউৰিটি আপোনাৰ সিক্ৰেট ফেচ আহিছে আৰু এইকেইটা আপোনালোকে কপি কৰি আপুনি ৰাখিব নহলে আপুনি ডায়েৰীত নোট কৰিব এইকেইটাৰ পিছত আপুনি কন্টিনিউ কৰিব কন্টিনিউ কৰাৰ পিছত সিৰিয়ালি আপোনাৰ এইকেইটা প্ৰেছ কৰিব দিছে গতিকে সিৰিয়ালি আপুনি এটা এটাকে সিক্ৰেট সিকিউৰিটি কোড কেইটা ইয়াত প্ৰেছ কৰিব লাগিব তো বন্ধুসকল আপোনালোকৰ যেতিয়া ডিসপ্লেত 12টা ডিজিট আপোনালোকৰ 12টা শব্দ যেতিয়া দেখা পাব তাৰ পিছত আপোনালোকে নেক্সট ষ্টেজত কি কৰিব লাগিব নেক্সট ষ্টেপত এটা এটাকৈ সেই 12টা সিৰিয়ালি আপোনালোকে ইয়াতে টাচ কৰি বহাব লাগিব তো মই এটা এটাকে প্ৰেছ কৰি মই বহাই গৈছো প্ৰথমটো বহাই দিলো নাম্বাৰ 1 নাম্বাৰ 2 নাম্বাৰ 3 তো এনেদৰে মই 12টা ডিজিট গোটেইকেইটা বহাই দিলো আৰু তাৰ পিছত লিখা আহিব ৱেল ডান তাৰ পিছত আপুনি তলফালে ডান অপচন আহিব এটো প্ৰেছ কৰি দিব আপোনাৰ ওয়ালেটটো সম্পূৰ্ণ হৈ যাব ইয়াত লিখা আহিব ইওৰ ওয়ালেট ওয়াজ সাকসেসফুলি ক্ৰিয়েটেড আকৌ ডান কৰিব নেক্সট আপোনাৰ ইয়াতে নটিফিকেশ্যন এনাবল কৰি ৰাখিব পাৰে আপুনি এটো কাটি দিব পাৰে এতিয়া সব ইয়াত বাই ডিফল্ট আপোনাৰ 4টা কইন শো হ'ব আপোনাৰ ওয়ালেটত এতিয়া এটাও কইন নাই জিৰো হৈ আছে বাই ডিফল্ট বিটকইন ইথেৰিয়াম বিএনবি কইন বিএনবি স্মাৰ্ট চেন এইকেইটা আপোনাৰ বাই ডিফল্ট শো হয় ইয়াত যদি আপোনালোকে আৰু টোকেন বা কইন এড কৰিব লগা হয় তেতিয়াহলে একেবাৰে টপত ৰাইট সাইডত গৈ কেনে আপোনালোকে যেটো আপোনাৰ পছন্দৰ টোকেন হয় এটো আপুনি চুজ কৰি ইয়াৰ পৰা ৰাখিব পাৰে যদি আপুনি ডটস কইনটো ৰাখিব বিচাৰে ইয়াত সাৰ্চ কৰিব ডটস কইন ইয়াত এনাবল কৰি দিব এনাবল কৰি ওকে কৰি দিয়াৰ লগে লগে আপোনাৰ ইয়াত ডটস কইনটো শো হৈ যাব তল ইয়াত চাব আপোনালোকে তলফালে ওয়ালেট ডিসকভাৰ ডি এপ সেটিং এইকেইটা অপচন আছে আপোনালোকে ডি এপ সেকশনত গৈ কেনে আপোনালোকে ইয়াৰ পৰাই যিবিলাক ডিসেন্ট্ৰেলাইজ এক্সচেঞ্জ আছে যেনেকৈ প্যানকেক সোয়াপ আপোনাৰ ইউনিসোয়াপ বিডালি এইবিলাকৰ পৰা আপুনি যিকোনো সময়তে আপুনি বাই সেল কৰিব পাৰে ইয়াৰ পৰাও তো ইয়াত গোটেইকেইটা অপচন আছে সেন্স ৰিসিভ বাই সোয়াপ আপুনি এক্সচেঞ্জ কৰিব পাৰে আপুনি সোয়াপ কৰি কেনে এটা টোকেনৰ পৰা আন এটা টোকেন বা এটা কইনৰ পৰা আন এটা কইন লৈকে গতিকে ইয়াত গোটেইখিনি সুবিধা আছে তো বন্ধুসকল আজি ভিডিওটো ইমানেই ধন্যবাদ আপোনালোকে সকলোৱে ইনষ্টল কৰি